নীলাচলৰ বুকুত চলি আছে ধুমধামেৰে মহা অম্বুবাচী মেলা আৰু ভিৰ কৰিছে লক্ষ লক্ষ ভক্তই। সমান্তৰালভাৱে বশিষ্ঠাশ্ৰম দেৱালয়তো ভিৰ কৰিছে লাখ লাখ ভক্তই। থকা খোৱাৰ ব্যৱস্থা কৰিছে স্থানীয় ৰাইজ তথা প্ৰশাসনে, যাৰ বাবে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আমি আগবঢ়াম বশিষ্ঠাশ্ৰম দেৱালয়ৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈৰ বিশেষ ৰিপৰ্ট। নীলাচলৰ বুকুত আৰম্ভ হৈছে মহা অম্বুবাচী মেলা। মহা অম্বুবাচী মেলা উপলক্ষে কামাখ্যা দেৱালয়ত ভিৰ কৰিছে লক্ষ লক্ষ ভক্তই। সমান্তৰালভাৱে মহানগৰীৰ বশিষ্ঠস্থিত বশিষ্ঠ আশ্ৰম দেৱালয়তো লক্ষ লক্ষ ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰু সতীৰ্থৰ দৃশ্য দেখুৱাব, প্ৰথমতে সোঁফালৰ বৃহৎ পেণ্ডেল দেখুৱাব আৰু এই পেণ্ডেলত যদিহে চোৱা যায়, এই মুহূৰ্তত জুম কৰি দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সতীৰ্থক, যে ইয়াতে যিমান দূৰলৈকে পাৰে জুম কৰি দেখুৱাব। ইয়াতে হাজাৰ হাজাৰ ভক্ত ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে এটা বৃহৎ পেণ্ডেল ইয়াতে গঢ়ি দিয়া পৰিলক্ষিত হৈছে। আৰু বাওঁফালৰ দৃশ্য দেখুৱাব এই মুহূৰ্তত, যদি সতীৰ্থক মই অনুৰোধ জনাইছোঁ যে বাওঁফালৰ দৃশ্য, যিফালে বশিষ্ঠ নৈ বৰি গৈছে, সন্ধ্যা ললিতা কান্তাৰ সংগমস্থলী বৈ গৈছে, তাৰ দৃশ্য দেখুৱাব, যে যিফালে চোৱা যায় সিফালে লোকে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে। সমান্তৰালভাৱে মই প্ৰথমতে দৃশ্য দেখুৱাবলৈ সতীৰ্থক অনুৰোধ জনাইছোঁ যে এয়া হৈছে সন্ধ্যা ললিতা কান্তাৰ সংগমস্থলী বশিষ্ঠ আশ্ৰম দেৱালয়। যিফালে চাই সিফালে লোকে লোকাৰণ্য হোৱা পৰিলক্ষিত হৈছে। অসমৰে নহয়, ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা এনেদৰে ভক্তসকল আহিছে আৰু তেখেতসকলে কোনোবাই যদি তেখেতসকলে বাদ্য বজাইছে, ভগৱানক আৰাধনা কৰিছে, কোনোবাই বশিষ্ঠ নৈত গা ধুই তেখেতসকলে পুণ্য অৰ্জনৰ চেষ্টা কৰা পৰিলক্ষিত হৈছে। 22 জুনৰ পৰা আৰম্ভ হোৱা এই মহা অম্বুবাচী মেলা উপলক্ষে প্ৰত্যেক বছৰৰ যদি কথা উল্লেখ কৰোঁ, এয়া দৃশ্য দেখিছে সতীৰ্থই, যে অকল নীলাচলৰ বুকুৱে নহয়, মহানগৰীৰ এনেদৰে বিশাল পেণ্ডেল সাজি দিছে বশিষ্ঠ আশ্ৰম দেৱালয়ত আৰু লক্ষ লক্ষ ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে। ইয়াৰে যিসকল কমিটিৰ বিষয়ববীয়া আছে তেখেতসকলৰ লগতো জানিবলৈ চেষ্টা কৰিম আৰু ভক্তৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। কাহ আছে আহে আপোনালোক? আমি চিউৰি। আৰু স্থানীয় লোকসকল জানি আছোঁ, তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, কি ধৰণে সাজু কৰিছে আপোনালোকে কওকচোন। প্ৰথম কথা হ'ল যে মহা অম্বুবাচী মেলা উপলক্ষে বশিষ্ঠ আশ্ৰমতো বিগত বছৰ দৰে এই বছৰো আমি সাজু হৈছোঁ। বশিষ্ঠ আশ্ৰম দেৱালয় পৰিচালনা সমিতি আৰু বশিষ্ঠ অঞ্চলৰ বিশেষভাৱে ৰাইজখিনিয়ে চবেই মিলিজুলি এই টুৰিজিম ডিপাৰ্টমেণ্টে এটা বিষয়ত এটা মানে সৰু এটা স্থাপন কৰিছে। ইয়াত বিভিন্ন ভক্তসকলে আহি ভাতৰ ব্যৱস্থা কৰিছে। যিসকলে ভক্ত আহিব মানে ৰাতিপুৱাৰ ভাগত চাহ নাস্তা কণী এই ধৰণৰ বস্তু দিয়া মানে কল দিয়া যায় আৰু আবেলি টাইমতো আপোনাৰ দ্বাৰা পুৰি থাকে, হালোৱা মানে চব্জি থাকে আৰু ৰাতি দিনৰ ভাগতো ভাতৰ এসাঁজ ব্যৱস্থা কৰা হৈছে। এইবিলাক চব দাতা আছে, ভাণ্ডাৰা বুলি কয়, ভাণ্ডাৰাবিলাক আহিছে আৰু দেৱালয় পৰিচালনা সমিতিৰ পৰা যিখিনি পাৰা যায় গোটেইখিনি মোটামুটি কৰা হৈছে। কিমান মানুহ আহিছে এতিয়ালৈকে? ইয়াত লোকেল আপোনাৰ দেখিছে অন কেমেৰা দেখিছে যে গোটেই মানুহে মানুহ, অকল ইয়াত মানুহ যিমান কামাখ্যা মন্দিৰত যিমান মানুহ হয় আৰু বগীতৰ চেম মানুহ হয়, কাৰণ সেইখিনি মানুহ ইয়ালৈকে এবাৰ আহে। ইয়াত থকাৰ ব্যৱস্থা আছে, গা ধোৱাৰ ব্যৱস্থা আছে, ইয়াত মানে বিভিন্ন ধৰণৰ লেট্ৰিন বাথৰুমৰ যথেষ্টভাৱে সুবিধা কৰি দিছে আৰু আমাৰ ফালৰ পৰা আছে নেকি নীলাচলত অহাৰ পিছত সেইটো পৰম্পৰা এটা আছে চাগে, কাৰণ এইটো দেৱত্বৰ মন্দিৰ হয়, যেতিয়া শিৱৰ বাবাধাম হয় বাহিৰৰ পৰা যদি আহে এই ঐতিহাসিক বশিষ্ঠ আশ্ৰম, এই ঐতিহাসিক বশিষ্ঠ আশ্ৰমত চাবৰ কাৰণে একেলগে গোটেই মানুহ আমাৰ নীলাচলৰ পৰা বশিষ্ঠ আশ্ৰমলৈকে অহা এটা ঐতিহাসিক এটা আছে। এয়া আছিলে ইয়াৰে বিষয়ববীয়াৰ ভাষ্য। তেখেতসকলে স্পষ্টভাৱে উল্লেখ কৰিছে যে সকলো ফালৰ পৰা সাজু কৰা হৈছে, সমান্তৰালভাৱে খাদ্যৰ ব্যৱস্থা কৰা হৈছে আৰু এই যি দৃশ্য আমি দেখুৱাইছোঁ বা আন এটা স্ক্ৰীণত দেখুৱাবলৈ সক্ষম হ'ব, সেই দৃশ্য চাই অনুমান কৰিব পাৰি যে বশিষ্ঠ আশ্ৰম দেৱালয়তো লক্ষ লক্ষ ভক্ত সমাগম হৈছে। পুনৰ সতীৰ্থক মোৰ পিছফালৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এনেদৰে এতিয়া লক্ষ লক্ষ হাজাৰ হাজাৰ ভক্ত এনেদৰে অহা পৰিলক্ষিত হৈছে। যিফালে চোৱা যায় সিফালে মানুহৰ শাৰী, দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু এয়া হৈছে বশিষ্ঠ আশ্ৰম দেৱালয়ৰ পৰিৱেশ। সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে বশিষ্ঠ আজি নীলাচলৰ বুকুত 22 জুনৰ পৰা আৰম্ভ হোৱা যি প্ৰবৃত্তি আৰম্ভ হৈছে আৰু নিবৃত্তি 26 জুনত হ'ব, সেয়েহে 26 জুনলৈকে ইয়াতো সেইসকল ভক্ত ইয়াতে আহি থাকিব, থকাৰ ব্যৱস্থা আছে আৰু সমান্তৰালভাৱে ইয়াতে ভিৰ কৰা পৰিলক্ষিত হৈছে। অৰ্থাৎ অম্বুবাচী মেলাক লৈ নীলাচলৰ বুকুৱে নহয়, সন্ধ্যা ললিতা কান্তাৰ যি সংগমস্থলী আছে বশিষ্ঠ আশ্ৰম দেৱালয়ত, এতিয়া উখল মাখল পৰিৱেশ দেখুৱাবলৈ পোৱা গৈছে। কুকুৰৰ পৰা সাৱধান নহয়, সাৱধান কুকুৰ। হয়, আজি আপোনালোকৰ সন্মুখলৈ আনিব বিচাৰিছোঁ এনেকুৱা এটা বিষয়বস্তু যি শুনিলে বা যি দৃশ্য দেখিলে আপুনিও হাজাৰবাৰ ভাবিবলৈ বাধ্য হ'ব যে সঁচাকৈয়ে আমাৰ মাজতে এনেকুৱা ঘটনা ঘটি আছেনে। এই ঘটনা আপুনি এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে বা এই ঘটনাৰ কথা শুনি হয়তো একেবাৰেই শুনা নাই, নাইবা শুনিছে যদি হয়তো গুৰুত্ব দিবলগীয়া বুলি ভবা নাই।
কারণ আপাতত আমার সঙ্গে এই ঘটনার প্রত্যক্ষ সম্পর্ক থাকা যেন না লাগে। কিন্তু আপুনি যেতিয়া গম পাব যে ভয়ঙ্করভাবে এটা নঘটিবলগীয় ঘটনা ঘটি আছে আপনার অগোচরে, এটা দুটা ঘটনা নহয়, এই ঘটনাব ঘটি আছে ধারাবাহিকভাবে, এদিন হয়তো কেবাটাও ঘটিছে এনে ঘটনা, আমি গুরুত্ব নিদিলেও এই ঘটনায় সমাজ ব্যবস্থাক জোকারি যাব পারে গভীরভাবে। আচরিত কথাটা হল গুয়াহাটির মাজমজিয়াতে ঘটি আছে এই শিহরণকারী ঘটনা, গতি আমি সচেতন থাকা উচিত, সতর্ক থাকা উচিত। সবিশেষ আপনার জানাই আছো, কিন্তু তার আগতে চাই লওয়া হোক এনে কেটামান দৃশ্য। টিভির পর্দাত আপনি প্রত্যক্ষ করেছে দৃশ্য নম্বর এক। এই দৃশ্যটো চাওক আর বুঝি লোক যে কি ঘটি আছে। সিসি ক্যামেরা ধরা পড়েছে এই দৃশ্য, এয়া দিনের পোহর, ফটফটিয়া পোহরত এনেদরে কুকুর সরবরাহ করা দৃশ্য বন্দী হয়েছে। এয়া দৃশ্য নম্বর দুই। আপুনি দেখার দরে এইটো এটা সাধারণ ঘটনা যেন লাগে, কিন্তু আপুনি ঠিকই ধরেছে, বাতর কুকুর এটা এজন যুবকে ধরে গাড়ি তুলি লৈ গৈছে। এই ঘটনা আপনার গুয়াহাটি মহানগরীর, এইটো মাত্র এটা ঘটনা, আর আছে এনে ঘটনার চাঞ্চল্যকর ভিডিও। এয়া দ্বিতীয়টো ভিডিও আপুনি প্রত্যক্ষ করেছে, এয়া নিশার ভিতর নিশার ভিডিও আমি এই মুহূর্তে আপনার দেখাইছো। এয়াও গুয়াহাটি মহানগরীর দৃশ্য, এখন বিলাসী বাহন, এখন স্কর্পিও বাহন, এই স্কর্পিও বাহনখনের নামি আহিছে এজন যুবক, ওসরতে থাকা কুকুরটুক কেইখনমান বিস্কুট দিছে, কুকুরটোয় বিস্কুট কেইখন খাই থাকতে পটকৈ কুকুরটুক ধরি গাড়ি তুলি ধরি লৈ যায় যুবকজনে। গরু সরবরাহ বাতরি আমি সদায় আপনার দেখাই আহিছো, এয়া কুকুর সরবরাহর শিহরণকারী দৃশ্য, ভয়ঙ্কর দৃশ্য, যত সিসি ক্যামেরাত বন্দী হয়েছে। এয়া বিলাসী স্কর্পিও বাহন লৈ কুকুর চুরি করেছে নিশার মহানগরীত, নিশার রাজপথত। কি দিনের পোহর, কি নিশার আন্ধার, এতিয়া কুকুরের এনেদরে চোরাং সরবরাহ অব্যাহত আছে। গুয়াহাটি মহানগরীর দৃশ্য আমি দেখাইছো, এয়া দৃশ্যপথ দুই, দৃশ্য নম্বর দুই, যত আপনি প্রত্যক্ষ করেছে এজন যুবক স্কর্পিও বাহনত আহি এটা কুকুরক, পথর কুকুরক বিস্কুট খুয়াই উঠাই লৈ গল স্কর্পিও বাহনখনত। এয়া দৃশ্য নম্বর তিনি, আপনি প্রত্যক্ষ করেছে অনুরূপ ঘটনা, অনুরূপ দৃশ্য, গাড়ির পর নামি বিস্কুট খুয়াই হঠাৎ কুকুর এটা ধরে গাড়ি ভরাই দিলে যুবক কেজনে, আর তারপর আন একটা কুকুর ধরবলে চেষ্টা করে যদিও ব্যর্থ হয়। কোনো লোকের ঘরের সিসি ক্যামেরাত ধরা পড়েছে এই দৃশ্য সমূহ। এবার ভাবক, বিলাসী গাড়ি এখন লৈ গুয়াহাটির রাস্তার পর কেনেদরে কুকুর এনেদরে চুরি করেছে, এটা চক্র এনেদরে সক্রিয় রূপত এতিয়া গুয়াহাটি মহানগরীত টহল দিছে কুকুর বিচারি। এয়া দৃশ্য নম্বর তিনি, আপুনি প্রত্যক্ষ করেছে কি সিসি ক্যামেরাত বন্দী হয়েছে এই দৃশ্য, সিসি ক্যামেরাত বন্দী হওয়া দৃশ্য, জল জল পটপটকে ওলাই পড়েছে বিলাসী বাহন লৈ এনেদরে টহল দিয়ে এটা কুকুর সরবরাহকারী চক্র, আর চোরাং এই কুকুর সরবরাহকারী চক্রটো এনেদরে গুয়াহাটি মহানগরীর অলিয়ে গলিয়ে কুকুর বিচারি ফুরিছে। এয়া দৃশ্য নম্বর তিনিত প্রত্যক্ষ করেছে গুয়াহাটির দৃশ্য, এয়া পথর কাষত রয়ে থাকা কুকুর বিচারি আহিছে, বাহন রখাই দিছে, বাহনের পর ওলাই আহিছে যুবক, দুজনক যুবক ওলাই আহি বিস্কুট খুয়াই এটা কুকুরক ধরিলে আর আন একটা কুকুর ধরবলে গৈ কিন্তু ব্যর্থ হওয়া দৃশ্য বন্দী হয়েছে সিসি ক্যামেরাত। আমি দেখাম অন্য একটা দৃশ্য, আর এনেদরে ক্রমান্বয়ে ভয়াবহ রূপ ধারণ করা কুকুর চুরির কেটামান চাঞ্চল্যকর দৃশ্য আপনি প্রত্যক্ষ করেছে। এয়া চারি নম্বর দৃশ্য, আপনি প্রত্যক্ষ করেছে এখন বাইকত এনেদরে কেইবাটাও কুকুর বোজাই করে সরবরাহ করা হয়েছে। আমি বিভিন্ন সময়ত পাই আহিছো কুকুর সরবরাহর বাতরি, আর আমি এনে বহু বাতরি পূর্বেও সম্প্রচার করেছো, কিন্তু এই বাতরিবর আরত যেন করবাত লুকাই রয়েছে কুকুর চুরিকাণ্ডর ভয়ঙ্কর কাহিনী। আর আচরিতভাবে গুয়াহাটি মহানগরীত দিনে দিনে বাড়িছে কুকুর চুরির এনে ঘটনা, আপুনি দেখি থকা বা আপনার গলিত থকা কুকুর এটা হঠাৎ নাইকিয়া হয়ে গেলে আপুনি হয়তো বেশি ভাবি না থাকে, কিন্তু এবার ভাবি চাইছেনে কলৈ গৈছে এই কুকুরবর, কত হরলুকি হয়েছে, আপনি সদায় দেখি থকা পথত থকা কুকুরবর কি হয়েছে, হেরাই যাওয়া কুকুরবর মরি হজি ভূত হল নে সুরর জালত পড়িল, ঘটনা বহুত আছে, কিন্তু আপনার দেখাই লব লৈছো আর একটা দৃশ্য। এয়া কুকুর বোজাই করে লৈ গৈছে, এখন বাহনত কুকুর বোজাই করে লৈ গৈছে, কলৈ চালান দিয়া হয় এই কুকুর সমূহ।
এই বাতৰি আমি বহু সম্প্ৰচাৰ কৰি আহিছোঁ। এতিয়া গুৱাহাটীত দিনে নিশাই এই চক্ৰটো সক্ৰিয় হৈ পৰিছে কুকুৰ চুৰি কৰাত। কেইবাটাও দৃশ্য আপুনি প্ৰত্যক্ষ কৰিলে চি চি কেমেৰাত বন্দী হোৱা, এয়া দুই তিনিটা দৃশ্যহে। এয়া গুৱাহাটীত প্ৰতিনিয়ত এনেদৰে সক্ৰিয় ৰূপত এই চক্ৰটোৱে চুৰি কৰিছে পথৰ কুকুৰ। গুৱাহাটী ৰুক্মিণীগাঁৱত থাকোঁ। মই এজন ফিডাৰ হয় আৰু মই লাষ্ট টু ইয়াৰ্ছৰ পৰা ফিডিং কৰি আছোঁ। ছয় মাইল সুৰজনগৰত মই এটা ডগক ফিড কৰিছিলোঁ, তাৰ নাম জোজো হয় আৰু সি মিছিং, ৰাতি এটাৰ পৰা মিছিং হৈছে। তাত যোনে জব কৰে নাইট শ্বিফ্টত সিহঁতে কৈছে ৰাতি এটালৈকে সিহঁতে দেখা পাইছিলে, তাৰ পিছত টিল ডেট মই তাক পোৱা নাই। ইভেন মই এফ আই আৰো কৰিছিলোঁ কিন্তু কোনো লাভ নহ'ল তাক। মই নমস্কাৰ, মোৰ নাম ফাৰাহ। আমি যোৱা তিনি বছৰে এনিমেল শ্বেল্টাৰ জীৱা নামৰ এনিমেল শ্বেল্টাৰ এটা চলাই আছোঁ ইয়াত দুলীয়াজানত। ইয়াত যোনচব কুকুৰ বেমাৰ হয়, এক্সিডেণ্ট হয় বা এবাণ্ডেণ্ট হয়, আমি সিহঁতক ৰখা হয়। আৰু অলপতে এখনমান ট্ৰাক এপ্ৰিহেণ্ড কৰিছে মেৰাপানী পুলিচ ষ্টেচনত, য'ত মানে কুকুৰ স্মাগলিং কৰি আছিলে। এগালমান কুকুৰ হাত ভৰি বান্ধা, মুখ বান্ধাকৈ বস্তাত নি আছিলে আৰু ইহঁতক বচোৱা হ'ল। তাৰে এতিয়াও আমাৰ লগত ছটামান কুকুৰ আছে, বহুত ভালকৈ আছে। বেলেগ বেলেগ এনিমেল শ্বেল্টাৰেও এই কুকুৰখিনিক বচাই পেলাই ৰাখিব পাৰিছে। যি নহওক এইখিনি এখন ট্ৰাকহে, কিন্তু সদায় অলমষ্ট এভৰি ডে এনেকুৱা ধৰণৰ ট্ৰাকত কুকুৰবিলাক মনে মনে চুৰ কৰি পেলাই, স্মাগল কৰি পেলাই বেলেগ বেলেগ বৰ্ডাৰ এৰিয়াত বিকি থাকে। কমন মানুহে দেখি থাকে, মটৰচাইকেলটো দেখি থাকে, কুকুৰ বস্তাত উৰাই উৰাই নি থাকে, বাট একো নকৰে বা একো কৰিব নোৱাৰে। চবেই জানে দিছ ইজ এ ক্ৰাইম, ডগ মিট ইজ ইলিগেল। আৰু এইটো জনা উচিত যে এনেকুৱা ধৰণৰ কেছ দেখিলে লগে লগে গাড়ী নাম্বাৰ বা মটৰচাইকেলৰ নাম্বাৰ লৈ পেলাই পুলিচ ষ্টেচনত খবৰ কৰা উচিত। আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম, কিন্তু তাৰ পূৰ্বে এই যি দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে মই কৈ ল'ব বিচাৰিম। এই দৃশ্য আমি বোকাখাটৰ বুলি জানিব পাৰিছোঁ। এই দৃশ্যটো দেখিলে এনেকুৱা লাগে যেন কোনোবা কঁচাই বিক্ৰী কৰিবলৈ বুলি বাইকত দুয়োফালে উঠুৱাই পঠা ছাগলী লৈ গৈছে। আজিকালি এনেদৰেই বেপাৰীয়ে ব্ৰইলাৰো ওলমাই লৈ যায় বাইকৰ দুয়োকাষে। পিছে এয়া পঠা বা ব্ৰইলাৰ নহয়, বাইকত নিয়া হৈছে কুকুৰ। যোৰহাটৰ ৰেজিষ্ট্ৰেশ্যনৰ এই বাইকখনত এনেদৰে কুকুৰ তুলি নিয়া হৈছে দিন দুপৰতে। এই ঘটনা বোকাখাটৰ ফালৰ বুলি জানিব পৰা হৈছে। এনে বহু দৃশ্য আছে যি দৃশ্য আপোনাৰ অগোচৰে ৰৈ গৈছে। আমি কেমেৰাত বন্দী হোৱা আৰু চি চি কেমেৰাত বন্দী হোৱা এই দৃশ্যসমূহ এই মুহূৰ্তত আগবঢ়ালোঁ। আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ব বিচাৰিছোঁ। মোৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা আছে আৰু এইখিনি মুহূৰ্তত মৌচুমী শৰ্মা বৰুৱাৰ লগত আছে ডাক্তৰ প্ৰীতিৰেখা দাস। আমি তেওঁৰ সৈতে কথা পাতিম। লগতে এইখিনি মুহূৰ্তত মোৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে পিপল ফৰ এনিমেলছৰ অধ্যক্ষা ইন্দিৰা আম্মা। ইন্দিৰা আম্মা, আপোনাক স্বাগতম জনাইছোঁ। লগতে মৌচুমী, আপোনাৰ সৈতে ডক্টৰ প্ৰীতি দাস আছে। মৌচুমী, প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, কি ক'ব এনেকুৱা ধৰণৰ যিসমূহ ঘটনা এতিয়া সন্মুখলৈ আহিছে, যিসমূহ চাঞ্চল্যকৰ দৃশ্য চি চি কেমেৰাত বন্দী হৈছে, প্ৰতিনিয়ত এতিয়া সক্ৰিয় ৰূপত গুৱাহাটী মহানগৰীত এই চক্ৰটোৱে চুৰি কাৰ্যত লিপ্ত হৈছে কুকুৰ। হয় চাওক জয়ন্ত, আপুনি যিধৰণে কৈছে যে এতিয়া আজিকালিৰ দিনত মানুহে কুকুৰৰ পৰা সাৱধান নহয়, আচলতে কুকুৰকহে এতিয়া সাৱধান কৰিব লগা হৈছে। কাৰণ যিধৰণে বিশেষকৈ আমি গুৱাহাটী মহানগৰীতে দেখিছোঁ, যিসমূহ আগতে আমি দেখা পাইছিলোঁ ষ্ট্ৰীট ডগ বা ৰাতিৰ ভাগত নিশাৰ ভাগত যিধৰণে ৰাস্তাত পিটপিটাই ফুৰিছিলে, সেই পৰিৱেশ কিন্তু দেখিবলৈ পোৱা নাযায়। ক'ত গ'ল সেই কুকুৰবিলাক? সেয়া এটা আটাইতকৈ ডাঙৰ প্ৰশ্ন, আটাইতকৈ ডাঙৰ এটা মানুহৰ এটা ৰহস্য যে সেই কুকুৰবিলাক, ষ্ট্ৰীট ডগবিলাক ক'ত গ'ল? কাৰণ তেওঁলোককতো কোনো শ্বেল্টাৰ হোমত ৰখা নাই বা ক'তো ৰখা নাই, ক'ত গ'ল? তাৰ আচলতে যিবোৰ আমি ভিজুৱেলছ আমি দেখুৱাইছোঁ চি চি টিভিত, যিবোৰ ভিজুৱেলছ ওলাইছে, সেইবিলাকে আচলতে এটা প্ৰমাণ তথ্য যে এই কুকুৰবিলাকক কোনোবাই স্মাগলিং কৰি আছে আৰু ইয়াৰ আঁৰত যে এটা ডাঙৰ চক্ৰ জড়িত হৈ আছে। আৰু এই ক্ষেত্ৰত অৱশ্যে বহুকেইটা সংগঠনে কামো কৰি আছে, যিসকলে বিভিন্ন সময়ত আৰক্ষীক তেওঁলোকে তথ্য যোগান ধৰি বহু সময়ত উদ্ধাৰো কৰা হৈছে। আৰু তেনে এগৰাকী চিকিৎসক আছে আমাৰ সৈতে এই মুহূৰ্তত, প্ৰীতিৰেখা দাস। তেওঁ যিহেতু জড়িত হৈ আছে এই কৰ্মৰ সৈতে বা তেওঁ এগৰাকী চিকিৎসকো হয়, আমি তেওঁৰ পৰা পোনে পোনে জানিম যে এইটো যিটো কিডনেপিং চলি আছে ষ্ট্ৰীট ডগ কুকুৰ আজিকালি নোহোৱা হৈ গৈছে গুৱাহাটীত, আপোনালোকে দেখাই পাইছে, আৰু আপুনি যিহেতু জড়িত হৈ আছে ইয়াৰ সৈতে বিভিন্ন সময়ত আপুনি উদ্ধাৰো কৰিছে বা আপুনি জানে গোটেই বস্তুটো কি হৈ আছে, গোটেই কি ধৰণে? হয়, মই লাষ্ট ফ'ৰ ইয়াৰ্ছৰ পৰা এৰাউণ্ড ক'ভিড টাইমৰ পৰা মই ফিড কৰি আহি আছোঁ আৰু ৰেগুলাৰলি তিনিটা মিল মই ফিড কৰোঁ ডগছক।
তো আজি মোৰ ইয়াতে কমচে কম 15-16টামান কুকুৰ মই ফিড কৰোঁ এইখিনি এৰিয়াত মঠঘৰীয়া এৰিয়াখিনিত আৰু বাটেদি যাওঁতেও মই কেতিয়াবা অলপমান লৈ যাওঁ খানা ফিড কৰি যাওঁ তো এই বস্তুটো মই যোৱা বছৰৰ পৰা গম পাই আহিছোঁ যোৱা বছৰ যেতিয়া মই হঠাৎ ফিড কৰি থকা বৰচক বুলি ইয়াৰ পৰা অলপ 2 কিলোমিটাৰ 1-2 কিলোমিটাৰ আগৰ জেগা এটা বৰচক বুলি সেইটো এৰিয়াত মই এটা মাদাৰ আৰু এটা 4-3-4 মান্থছৰ পাপি এটা ফিড কৰি আছিলোঁ হঠাৎ মই 2-3 দিনমান নেদেখোঁতে মই যেতিয়া খবৰ খোচাৰ ল'লোঁ তেতিয়া কথা এটা গম পালোঁ যে অটো এখনত আহি মানুহ এটাই দুইটাকে উঠাই লৈ গুচি গৈছে তাৰপিছৰ পৰা আৰু আজিলৈকে মই সেয়া নেদেখিলোঁ তাৰপিছত সেনেকৈ আৰু মই অলপ খবৰ চবৰ কৰিলোঁ তেতিয়া আৰু লাহে লাহে তেনেকুৱা বহুত ঘটনা ওলালে যে কাৰোবাৰ সেনেকৈ লৈ গুচি গৈছে কাৰোবাৰ চকুৰ সন্মুখতো পোহা কুকুৰ লৈ গৈছে তাৰপিছত সেনেকৈ আৰু এমাহ 2 মাহমান গ'ল তেতিয়া মোৰ ইয়াৰে কুকুৰ এজনী টুকটুক বুলি মাতিছিলোঁ সেই কুকুৰজনী হঠাৎ নাইকিয়া হৈ গ'ল নাইকিয়া হোৱাৰ পিছত মই পুলিচ কেছো দিলোঁ সেইটো ৰিলেটেড তাৰপিছত মই আহিলে এদিন আহি পেলাই সুধিলে সোধাৰ পিছত আৰু সেইটো সেনেকৈ থাকি গ'ল কোনো একো নহ'ল সেইটোৰ ওপৰত থাকিলে তাৰপিছত মই যেতিয়া সেইটোৰ বিষয়ে মই যোৱাবাৰ বহুত সক্ৰিয় হিচাপে মই বহুত বেছিকৈ এইটোৰ সোমালোঁ যে কি হৈছে কি নহৈছে ঘটনাখিনি তেতিয়া মোৰ বহুতটা ঘটনা ইভেন এটা হাতীগাঁৱৰ মই এটা এজনী মোক মানুহে ফোন কৰিছিলে তেওঁ বাৰু তেওঁ তেতিয়া নামটো ক'ব বিচৰা নাছিলে তেওঁ মোক কৈছিলে যে তেওঁৰ তাৰে অলমষ্ট 30টামান ডগ নাইকিয়া হৈছে সেইখিনি জেগাত হাতীগাঁও ভেটাপাৰা চাৰিআলিৰ সেই এৰিয়াখিনিৰ 30টামান ডগ নাইকিয়া হৈছে তেনেকৈ সেইখিনি থাকি গ'ল যোৱা একো নহ'ল মই অলমষ্ট কথা ক'ব সঁচা কথা ক'বলৈ গ'লে মই মাজতে নিজে ডিপ্ৰেশ্যনত আহি গ'লোঁ মোৰ নিজৰ এই কুকুৰজনীও নাইকিয়া হৈ গ'ল তাৰপিছত আৰু এই বছৰ এতিয়া ৰিচেণ্ট সেইটো কেছ যে 3 মাহ আগত মোৰ এজনী ফিড কৰি থকা কুকুৰে তাইক ষ্টেৰিলাইজো কৰাইছিলোঁ এনেকুৱা হয় যে ষ্টেৰিলাইজ নকৰা কুকুৰ এই অ'ত ত'ত গুচি গৈছে চাগে মেটিঙৰ কাৰণে সেনেকুৱা এটা মানুহৰ ধাৰণা এটা হয় বা খাবলৈ গুচি গৈছে বাট সেই কুকুৰজনী মই ষ্টেৰিলাইজ কৰা কুকুৰ 1.5 বছৰৰ তাই আমাৰ ঘৰতে আছিলে পিছত গৈ পেলাই ৰাস্তাত দোকান এখনৰ ওচৰত থকা হ'ল তাৰ পৰা আমাৰ ঘৰতো আহে খাবলৈ তাতেও থাকে তাৰ পিছফালে তাই হঠাৎ নাইকিয়া হৈ গ'ল আজি 3 মাহ আগত তাই সদায় থাকে তাতে থাকে নহ'লে আমাৰ ঘৰলৈ আহে খাবৰ কাৰণে আকৌ তাতে গৈ পেলাই থাকে তাই নাই নাই মানে নাই আজি 3 মাহৰ পৰা তাই নাই দৰাচলতে কি হৈ আছে এয়া এই ক্ষেত্ৰত প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নে নাই প্ৰশাসনে পথত কিমান কুকুৰ আছে সেই সংখ্যা প্ৰশাসনৰ হাতত আছে নে নাই বা আপোনালোকে এই ক্ষেত্ৰত কাম কৰি আছে গতিকে এই বিষয়টো যথেষ্ট এটা উদ্বেগজনক বিষয় এইখিনি মুহূৰ্তত কাৰণ এই 2-4টা দৃশ্যহে আমি দেখুৱাইছোঁ এনে হাজাৰ বিজাৰ দৃশ্য থাকিব হয় ধন্যবাদ জয়ন্ত এই বিষয়ে মোৰ ক'ব লগা আছে যে এই বিভিন্ন সময়ত বিভিন্নজনে এই সমস্যাটো পুলিচকো জনাইছে অথৰিটিকো জনাইছে কিন্তু এতিয়ালৈকে আশ্চৰ্যজনকভাৱে এটা কেছৰো হেৰি হোৱা নাই যিমান কুকুৰ উঠাইছে আমি যিমানবাৰ ভিডিঅ' দিছোঁ কি হৈছে ইয়াৰ কোনো একো হোৱা নাই মই নাভাবোঁ যে অসম পুলিচৰ কেপাচিটি নাই তেওঁলোকে নিশ্চয় কৰিছে মই একদম বিশ্বাস কৰোঁ তেওঁলোকে পাৰে এইটো কৰিব আৰু কৰিছেও কিবা কাৰণে ক'ৰবাত জট লাগিছে যাৰ কাৰণে এইটো সমস্যাটো বাঢ়িয়ে গৈছে গুৱাহাটীত আগতে বহুত ষ্ট্ৰীট এনিমেল আছিলে মই আমি লাষ্ট যেতিয়া ক'ভিডৰ সময়টো আমি খুৱাইছিলোঁ তেতিয়া 7,000 মান কুকুৰ আছিলে কিন্তু এতিয়া মই কম 5,000ৰো কমহে আছে তাতকৈ বেছি হ'ব নালাগে আৰু আমাৰ চেঞ্চাছ হোৱা নাই এতিয়ালৈকে কুকুৰৰ যোৱা 20 বছৰ ধৰি চেঞ্চাছ হোৱা নাই গতিকে আমি সঠিক সংখ্যা নাজানো গুৱাহাটীত ষ্ট্ৰীট এনিমেল কেনেকুৱা কিমান আছে ছেকেণ্ড কথা হ'ল আমাৰ আৰ্টিকল 51A মতে আমি প্ৰত্যেকজন চিটিজেনে আমি আমাৰ এনভাইৰমেণ্টটো ৰক্ষা কৰা উচিত সেইটো আমাৰ কৰ্তব্যৰ ভিতৰত পৰে আৰু সুপ্ৰিম কোৰ্টেও আমাক কৈছে যে ফিডিং কৰিব পাৰে কুকুৰক আৰু কুকুৰক আমি ৰক্ষা কৰি কুকুৰ নহয় এনি এনিমেলক ৰক্ষা কৰিবলৈ আমাৰ PCI এক্ট এখন আছেই আমাৰ ভাৰত ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ইমান ধুনীয়া কনষ্টিটিউচনৰ এটা সুন্দৰ এক্ট আছে 1960 PCI Act য'ত আমি প্ৰিভেনশ্যন কৰিব পাৰোঁ এনিমেলক লৈ পেলাই কাৰণ এনিমেল হ'ল এনভাইৰমেণ্টৰ এটা পাৰ্ট হয় আমি চবেই এনভাইৰমেণ্ট আমি যদি চবেই চবকে ৰক্ষা নকৰোঁ পৃথিৱী এদিন ধ্বংস হৈ যাব এতিয়া কথা হৈছে মই ভাবোঁ এই ক্ষেত্ৰত আমি সোনকালে ষ্টেপ ল'ব লাগে আৰু মই অসম গভৰ্ণমেণ্টৰ
মই অনুরোধ করো তেওঁলোকে স্টেপ করলে লব লাগে আর বহুত তেনুকা উদাহরণ আছে মোৰ ওচৰত বহুত উদাহরণ আছে যি ফিডার বিলাকে মোলে পঠাইছে যে ইমান কুকুরে মূৰ হেৰাইছে তেওঁলোকৰ বহুত কুকুর হেৰাইছে আর এইটো ক্ষেত্রত আমি ভাবো ওয়ার্ড কমিশনারে অলপান সহায় কৰিব পাৰে ওয়ার্ডে ওয়ার্ডে কিমান কুকুর আছে এটা সংখ্যা যদি কৰি দিয়ে আর সেকেন্ড কথা হল কুকুরে কামুড়িব পাৰে মই এটো নকৰো কুকুরে রাস্তাত কামুড়িব পাৰে কিবা ইমিডিয়েট হেতু এড্রেস হব পৰা ব্যবস্থা এটা মিউনিসিপালিটি বা অসম গভর্নমেন্টে কৰিব লাগে যিটো কুকুর সরবরাহ হৈ আছে উদ্বেগজনক বিষয় মই মৌসুমী আপোনাৰ কাষলৈ আকৌ এবাৰ আহিব বিচাৰিছো ইন্দিৰা আম্মা আপোনাক কিছু সময় ৰখাম মৌসুমী কি কব ডক্টৰ প্ৰীতি দাসে কি কব কাৰণ তেওঁৰ চকুৰ সন্মুখতে বহুকেইটা কুকুৰ হেৰাই গৈছে গতিকে এই সৰপৰা ৰোধ কৰাৰ ক্ষেত্ৰত প্ৰশাসনৰ ওপৰত তেওঁলোকৰ কেনেকুৱা ধৰণৰ আস্থা কেনেকুৱা ধৰণৰ আশ্বস্ত এই মুহূৰ্তত প্ৰশাসনৰ ওপৰত তেওঁলোক হয় আচ্ছা জয়ন্ত যি ধরনে এই ঘটনাবোর বাহিছে কিন্তু আর প্রশাসন বা আরক্ষী এটিকে যে প্রভাব আরক্ষী পারে করিব কিন্তু তেওঁলোকে হয়তো কৰবাত কিবা এটা কেনা লাগি আছে যার বাবে তেওঁলোকে এই বিষয়টো হয়তো গুরুত্ব সহকারে লোৱা নাই বা হয়তো কৰবাত কিবা কেনা লাগি আছে কিন্তু তেওঁলোকৰ ওপৰত প্রেসার ক্রিয়েট কৰিব লাগিব নহয় জানো কারণ যি ধরনে এইবোৰ বৃদ্ধি পাইছে এটা সময়তো নোহোৱাই হৈ যাবগে কুকুর অকল আমি যদি অথরিটির উপর এৰি দিও তেতিয়াও নহয় ন আমি পাবলিক খিনি এৱেৰনেছ হ'ব লাগিব পাব্লিকৰ মাজত সেইখিনি এৱেৰনেছ হ'ব লাগিব হঠাৎ দেখিছে কোনোবা চিনাকি মানুহ যোনে তাতে নোখোৱাই আহি পেলাই বিস্কুট খুৱাই আছে বা কুকুৰটো অলপ যে দুৰ্বল কাৰণে মানুহৰ চকুত পৰে মানুহে দেখি থাকে সেয়া কিন্তু মন নকৰে পাব্লিক এৱেৰনেছ হ'লে সেইখিনি তেতিয়াহে হেল্প কৰিব নহ'লে পুলিচ আহি পেলাই বা অথৰিটিবিলাকে কাক বিচাৰিব কাক কি কৰিব চ' মই ভাবো যে পাব্লিক এৱেৰনেছ ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট অফ দিছ আমি যদি এইটো ৰখাব বিচাৰিছো তেনেহ'লে পাব্লিক এৱেৰনেছটো বহুত ইম্পৰ্টেণ্ট হয় কিন্তু এটা কথা যেতিয়া ষ্ট্ৰেট ডগ লৈ কথা আহে তেতিয়া এটা জেনেৰেল পাব্লিকৰ মাজত এটা ভয় কুকুৰে কামুৰিব বা কুকুৰটো নাইকিয়া হলেই একচুৱেলি বহুতে ভাল পায় সেইটো কিন্তু সঁচা কথা যে এইখিনি জেগাত লেতেৰা দেখিছে কিবা সেনেকৈ ভাৱ হৈ পেলাই বহুতে বেয়া পায় কিন্তু সেইটো কথা নহয় যেনেকে ইন্দিৰা আম্মাই ক'লে এতিয়া এনভাইৰনমেণ্ট এটা পাৰ্ট হয় এনিমেলছবোৰ সিহঁতৰ যিমানেই অধিকাৰ আছে যিমান অধিকাৰ আমাৰ আছে এইটো ডিভিজনত থকা ত' মই ভাবো যে পাব্লিক এৱেৰনেছ ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট য'ত এইখিনি এই বস্তুটো গোটেই এই যি ইনচিডেণ্টটো হৈছে এইটো বন্ধ কৰাত এটা মেইন ৰোল প্লে কৰিব আৰু সেই পাব্লিক এৱেৰনেছটো দিয়ে যেতিয়া আমি অথৰিটিক তেতিয়া এটা সঠিক এটা জনাব পাৰিম যে এটা জনাব পাৰিম যে কেনেকুৱা ক'ত ইনচিডেণ্ট হৈছে বা সেই ৰিপৰ্টিংছবিলাক তেতিয়াহে এনেকৈ পাব্লিকৰ পৰা যাব তেতিয়া আই থিংক সেইটোৱে হেল্প কৰিম মই মষ্টলি ইমানকেইটা ঘটনা হৈছে এনেকুৱাতো হোৱা নাই যে ক'ৰবাত আৰক্ষীয়ে কিবা ব্যৱস্থা লৈছে বা তেওঁলোকেতো ইনিচিয়েটিভ একো লোৱা নাই তেনেকুৱা দেখা নাই ক'তো তেওঁলোকৰ ফালৰ পৰা কিবা এটাতো থাকিব লাগিব আৰক্ষীয়ে কি ইনিচিয়েটিভ লৈছে নলৈছে সেইটোতো মই আপোনাক বিশেষভাৱে মোৰ ফালৰ পৰা জনাব নোৱাৰিম কিন্তু মই যিখিনি জানো যে আমি যেতিয়া ইন বাল্ক আমি জনাম ওপৰলৈকে এজন দুজন তিনিজন সেনেকে মানুহে জনালে নহয় ন বহুত মানুহে দেখি থাকে কিন্তু ক'বলৈ নিবিচাৰে নিশ্চয় নিশ্চয় মৌসুমী আৰক্ষীৰ এই প্ৰশ্নটোৱে মই লৈ যাব বিচাৰিম আপুনি সংগ্ৰহ কৰক ভাষ্য ডক্টৰ প্ৰীতি দাসৰ ইন্দিৰা আম্মা মই আপোনাৰ পৰা এই প্ৰশ্নটো জানিব বিচাৰিম আপুনি কৈছে যে আৰক্ষীৰ ওপৰত আস্থা আছে কিন্তু এইখিনি মুহূৰ্তত কি কৰি আছে দৰাচলতে আৰক্ষী ইমানখিনি ঘটনা প্ৰতি নিশাই প্ৰতিটো দিনতে হৈ আছে গুৱাহাটী মহানগৰীত কি হৈ আছে আপুনি জনাইছে যে কোভিডকালীন সময়ছোৱাত 7,000 কুকুৰ আছিল এতিয়া আপুনি অনুমান কৰিছে 5,000লৈ হ্ৰাস পাইছে কুকুৰ হয় আৰক্ষী কথাটো বাৰু আৰক্ষীয়ে ক'ব পাৰিব কিন্তু তেওঁলোকে ট্ৰাকেৰে কুকুৰ ধৰিছে এইটো মই নধৰা নকওঁ যেনেকে আপোনাৰ বৰ্ডাৰৰ মাজত গোলাঘাটৰ ইফালে ৰাস্তা আছে মেৰাপানীৰ ইফালে ৰাস্তা আছে বহুত ৰাস্তা আছে আমি জানো বহুতবাৰ ধৰি হয় হয় সম্প্ৰচাৰ কৰিছে কিন্তু এই যে এতিয়া সিহঁতৰ বন্দাজ অপাৰেণ্টিটি হৈছে এই ল'ৰাবিলাক লোকেল ল'ৰাবিলাকক ড্ৰাগছৰ কাৰণে 500 টকা 1,000 টকা দি উঠাই লৈ যায় বা অকণ অকণ পইচা দি এটা দুটা উঠাই লৈ যায় এইটো এটা বাল্কত তেওঁলোকে নুঠায় তেওঁলোকে এটা এটা জেগাই জেগাই উঠাই পেলাই আৰু বজাৰখনো মই যিমান দূৰ সম্ভৱ বজাৰখনো ইয়াতে আশে পাশে ক'ৰবাত আছে য'ত আৰক্ষীয়ে অলপমান তেওঁলোকৰ ইণ্টেলিজেঞ্চ ছাৰ্ভিচ লৈ পেলাই তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে এইখিনি ধৰা পেলাব লাগে আৰু ইমিডিয়েট ধৰা পেলাব লাগিব কাৰণ এইটো বস্তুৱে কমি গ'লে এইখন এখন যুদ্ধ হৈছে মেন ভাৰ্চেছ এনিমেল ইয়াত যোনেই জিকে বা যোনেই হাৰে চবৰে কাৰণে আমাৰ প্ৰব্লেম চবৰে কাৰণে গোটেই পৃথিৱীৰ পৰিৱেশৰ কাৰণে প্ৰব্লেম আৰু এই কথাটো মানুহে জানিব আৰু মই আকৌ এবাৰ ৱাৰ্ড কমিশ্যনাৰৰ ক্ষেত্ৰত এটা কথা কৈছোঁ যিমানবিলাক ৱাৰ্ড কমিশ্যনাৰ আছে মিউনিচিপেলিটিয়ে হওক অসম চৰকাৰে হওক
তেওঁলোকক অলপমান জনাই থ'ব লাগে যে কোনটো ৱাৰ্ডত কিমান কুকুৰ আছে। অলপ প্ৰথমতে চেঞ্চাছটো হ'ব লাগে, এই চেঞ্চাছটো হ'লে আমি বহুত কথা গম পাম, সেইটোৱে কথা। নিশ্চয়। কিন্তু এতিয়া কথা হ'ল, আপোনালোকে প্ৰশাসনক অৱগত কৰিছে, আৰক্ষীকো অৱগত কৰিছে বিষয়টো, আৰক্ষীৰ শীৰ্ষ বিষয়াক এই বিষয়ে অৱগত কৰিছেনে? হয়। কাৰণ যিটো হাৰত, অবাধ হাৰত যেনেদৰে চুৰি হৈ আছে, কুকুৰ কৰা হৈছে, একদম কমা নাই এতিয়াও। মই সেইটোৱে আচৰিত হৈছোঁ। মই এইটো আৰক্ষীৰ কেপেবিলিটিজৰ ওপৰত কেতিয়াও কুৱেশ্যন নকৰোঁ। অসম আৰক্ষী খুব কেপেবল হয় তেওঁলোকে কৰা, মই বহুতবাৰ দেখিছোঁ তেওঁলোকে আমাক বহুত সহায় কৰিছে, মই জানো। কিন্তু কি কাৰণে এইটো এটা, এতিয়া যিটো লাষ্ট ভিডিঅ' ফুটেজ দিয়া আছে, এইটো পুৰা ধুনীয়াকে নাম্বাৰো আছে ল'ৰাটোৰ, মহানগৰ আৰক্ষী কিমান কেপেবল হয় এই দৃশ্যসমূহে কিন্তু দেখুৱাইছে এইখিনি মুহূৰ্তত। অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ইন্দিৰা আম্মা, আপুনি এইখিনি সময় আমাক দিলে। লগতে ডক্টৰ প্ৰীতি দাস, ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৌচুমী, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইখিনি প্ৰতিক্ৰিয়া আপোনালোকে আগবঢ়ালে। সকলোখিনি তথ্য প্ৰশাসনৰ ওচৰত দাখিল কৰা হৈছে, কিন্তু আজি পৰ্যন্ত কোনো গুৰুত্ব প্ৰদান কৰা কিন্তু পৰিলক্ষিত হোৱা নাই। মহানগৰীৰ তথাকথিত স্মাৰ্ট আৰক্ষীক ভেঙুচালি কৰি প্ৰতি নিশাই প্ৰতিটো দিনত এনেদৰে অবাধ হাৰত কুকুৰ চুৰি কৰি গৈছে এটা চক্ৰ। কিন্তু এই চক্ৰটোক কেতিয়া উৎখাত কৰিব আৰক্ষীয়ে, তাৰ বাবে সকলোৱে দৃষ্টি ৰাখিব। আৰু ইয়াৰে সৈতে সময় হ'ল দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।